হাৰে কৃষ্ণ একাদশী কেৱল এটা সাধাৰণ ব্ৰত নহয় বৰঞ্চ আত্মাৰ শুদ্ধিকৰণ তথা পৰমাত্মাৰ সৈতে যুক্ত হোৱাৰ এটা পোনপটীয়া পথ প্ৰত্যেক মাহতে সমাগত হোৱা এই তিথিয়ে আমাক এই কথাকে স্মৰণ কৰায় যে আমি যদি ইন্দ্ৰীয়সমূহৰ চিঞৰ পাখৰবোৰ অলপ কম কৰিব পাৰোঁ তেন্তে হৃদয়ৰ অন্তঃকৰণত স্থিত পৰমাত্মাৰ গ্ৰন্থ আমি স্পষ্টৰূপে শুনা পাম আমাৰ বৈদিক গ্ৰন্থ তথা আচাৰ্যসকলে একাদশী তথা অন্য উৎসৱৰ সময়ত ব্ৰত ৰখাটো আধ্যাত্মিক জীৱনৰ উন্নতিৰ হকে এক মহত্বপূৰ্ণ অংগ বুলি গণ্য কৰে আমাৰ আচাৰ্যসকলৰ অনুসৰি এই সকলোবোৰ বিধি বিধান সেইসকল ব্যক্তিৰ বাবেই নিৰ্মাণ কৰা হৈছে যিসকলে আধ্যাত্মিক জগতত ভগৱানৰ সংগ লাভ কৰাৰ ইচ্ছুক মহাত্মাসকলে এই সকলো বিধি বিধান মানি চলে সেইবাবে তেওঁলোকে ইয়াৰ ফলো লাভ কৰে আজি আমি এই একাদশীবোৰৰ মাজৰে এটা অতি বিশেষ বিজয়া একাদশীৰ বিষয়ে চৰ্চা কৰিম আৰু দুহেজাৰ ছাব্বিছ বৰ্ষৰ এই পবিত্ৰ বিজয়া একাদশী সমাগত হৈছেহি অহাকালিলৈ অৰ্থাৎ তেৰ ফেব্ৰুৱাৰী শুক্ৰবাৰে স্কন্দপুৰণত এই একাদশীৰ সুন্দৰ মহিমা বৰ্ণনা কৰা হৈছে এসময়ৰ কথা এদিনাখন পাণ্ডৱসকলৰ জ্যেষ্ঠ যুধিষ্ঠিৰ মহাৰাজে পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণক সুধিলে হে বাসুদেৱ কৃপা কৰি আপুনি মোক ফাগুন মাহৰ কৃষ্ণপক্ষত সমাগত হোৱা একাদশীৰ বিষয়ে কওকচোন আৰু এই একাদশী ব্ৰতৰ মহাত্মনো কি কৃপা কৰি মোক এই বিষয়ে বিৱৰী কওক যুধিষ্ঠিৰ মহাৰাজাৰ জিজ্ঞাসা শুনি মাদনমোহন শ্ৰীকৃষ্ণই উত্তৰ দিলে হে ৰাজন অৱশ্যে মই আপোনাক এই একাদশীৰ মহাত্মৰ বিষয়ে বৰ্ণনা কৰি শুনাম ধ্যানপূৰ্বক আপুনি শ্ৰৱণ কৰিব ফাগুন মাহৰ কৃষ্ণপক্ষত সমাগত হোৱা এই একাদশী বিজয়া একাদশী বুলি প্ৰসিদ্ধ যি ব্যক্তিয়ে এই একাদশীব্ৰত পালন কৰে তেওঁ এই ভৌতিক জীৱনত সকলো ধৰণৰ সফলতাই লাভ কৰে আৰু এই নস্বৰ দেহ ত্যাগ কৰাৰ পিছত আধ্যাত্মিক জগত প্ৰাপ্তি হয় হে ৰাজেন্দ্ৰ এতিয়া মই আপোনাক এই একাদশীৰ সৈতে জড়িত সুন্দৰ কথা বৰ্ণনা কৰিবলৈ লৈছোঁ দৰাচলতে এই কথা মহান ঋষি নাৰদমুনিয়ে ব্ৰহ্মদেৱৰ পৰা শুনিছিল দেৱৰ্ষী নাৰদে নিজ পিতৃ ব্ৰহ্মদেৱক সুধিলে হেই পিতাশ্ৰী কৃপা কৰি আপুনি মোক কওক যে বিজয়া একাদশীৰ ব্ৰত পালন কৰিলে জীৱাত্মাই কি ফল লাভ কৰে এই কথা শুনি ব্ৰহ্মদেৱে উত্তৰ দিলে হে মোৰ প্ৰিয় পুত্ৰ সবাতোকৈ প্ৰাচীন এই ব্ৰত অত্যন্ত পবিত্ৰ তথা ই সকলো ধৰণৰ পাপ নাশ কৰোতা এই একাদশীয়ে নিজৰ নামৰ অনুসৰি সকলো ধৰণৰ বিজয় প্ৰদান কৰে এবাৰ ভগৱান শ্ৰীৰামচন্দ্ৰই নিজৰ ভাতৃ লক্ষ্মণ তথা ভাৰ্যা শ্ৰীসীতা মাতাৰ সৈতে বনবাসৰ কালচোৱাত পঞ্চগতীত বাস কৰিছিল সেই তেতিয়াই এদিনাখন দুষ্ট ৰাৱণে আহি মাতা সীতাৰ অপহৰণ কৰিলে আৰু ইয়াৰ দ্বাৰা সাধাৰণ মনুষ্যৰ সদৃশ লীলা কৰি ভগৱান শ্ৰীৰাম অত্যন্ত ব্যাকুল হৈ পৰিল যেতিয়া তেওঁ মাতা সীতাৰ অনুসন্ধান কৰি আছিল সেই সময়ত পথত জটায়ুৰ সৈতে সাক্ষাৎ হ'ল সেই জটায়ুৰে দুষ্ট ৰাৱণে মাতা সীতাৰ কিদৰে অপহৰণ কৰিছিল তাৰ বিষয়ে সম্পূৰ্ণ বিৱৰণ দি ক'লে আৰু তাৰপিছত তেওঁ বৈকুণ্ঠ লোকলৈ গমন কৰিলে কিছু সময়ৰ পিছত ভগৱান শ্ৰীৰামচন্দ্ৰৰ বানৰৰ ৰজা সুগ্ৰীবৰ সৈতে মিত্ৰতা স্থাপন হ'ল যাৰ সৈতে লগ হৈ তেওঁ এটা ডাঙৰ সেনা প্ৰস্তুত কৰিলে প্ৰভু শ্ৰীৰামে হনুমানক মাতা সীতাৰ অনুসন্ধান কৰিবৰ বাবে লংকালৈ পঠালে যত হনুমানে সীতামাতাক ভগৱান শ্ৰীৰামৰ আঙুঠি দেখুৱাইলে ঘূৰি আহি হনুমানে অশোক বাটিকাত দুখময় প্ৰভু শ্ৰীৰামচন্দ্ৰক অৱগত কৰিলে আৰু তাৰপিছত ভগৱান শ্ৰীৰামচন্দ্ৰই অল্লো পলম নকৰি শীঘ্ৰেই দক্ষিণৰ সমুদ্ৰৰ ফালে ৰাওনা হল সমুদ্ৰ তীৰত উপনীত হোৱাৰ লগে লগে তেওঁ এই কথা অনুধাৱন কৰিলে যে সমুদ্ৰ অত্যন্ত গভীৰ আৰু ইমান এক বৃহৎ সেনাক সমুদ্ৰ পাৰ কৰোৱাটো হ'ব এক অত্যন্ত কঠিন প্ৰত্যাহ্বান সেই সময়ত লক্ষ্মণে শ্ৰীৰামচন্দ্ৰক ক'লে হে প্ৰভু আপুনি হৈছে সৰ্বজ্ঞ কোনো কথাই আপোনাৰ অবিদিত নহয় ইয়াৰ পৰা প্ৰায় চাৰি মাইল দূৰত বকদালভ্য ঋষিৰ আশ্ৰম অৱস্থিত আমি তেওঁৰ ওচৰলৈ যোৱা উচিত তেওঁ অৱশ্যে আমাক এই সমস্যাৰ কোনো সমিধান দিব পাৰিব ভাতৃ লক্ষ্মণৰ কথা শুনি তেওঁলোক দুয়ো বকদালভ্য ঋষিৰ আশ্ৰম পালেগৈ তাত তেওঁলোকে ঋষিক দণ্ডৱত প্ৰণাম জনাই প্ৰাৰ্থনা কৰিলে ভগৱান শ্ৰীৰাম তথা তেওঁৰ সনাতন সংগী শ্ৰীলক্ষ্মণক দেখা পাই মহান ঋষি বকদালভ্যই অনুধাৱন কৰিব পাৰিলে যে এয়া কোনো সাধাৰণ মনুষ্য নহয় অপিতু পূৰ্ণ পুৰুষোত্তম স্বয়ম ভগৱান হয় তেওঁ ভগৱান শ্ৰীৰামক সম্বোধন কৰি ক'লে হে পুৰুষোত্তম আপুনি মোৰ দৰে এই তুচ্ছ মানৱৰ কুটীৰত কি প্ৰয়োজনত আহিল মই আপোনাক কিদৰে সেৱা আগবঢ়াব পাৰোঁ প্ৰভু শ্ৰীৰামে উত্তৰ দি ক'লে সেই ঋষিবৰ মই ইয়াৰ বিশাল সমুদ্ৰৰ আনটো পাৰত স্থিত লংকা নগৰীত আক্ৰমণ কৰিবলৈ তথা মোৰ পত্নী সীতাৰ অপহৰণ কৰোঁতা দুষ্ট ৰাৱণৰ সংসাৰ কৰিবলৈ নিজৰ বানৰ সেনাৰ সৈতে এই দক্ষিণৰ সমুদ্ৰ তীৰত উপস্থিত হৈছোঁহি কৃপা কৰি আপুনি আমাৰ মাৰ্গ প্ৰদৰ্শন কৰক কিদৰে আমি এই বিশাল দীৰ্ঘকাই অৱধি অতিক্ৰম কৰিবলৈ সক্ষম হ'ম তেতিয়া ডালভ্যৰ্শীয়ে ক'লে হে প্ৰভু শ্ৰীৰাম মই আপোনাক এনে এক ব্ৰতৰ বিষয়ে কম যি পালন কৰি আপুনি ৰাৱণৰ ওপৰত অৱশ্যে বিজয় প্ৰাপ্তি কৰিবলৈ সক্ষম হ'ব তথা আপোনাৰ কীৰ্তিৰ পতাকাও দহো দিশতে উৰিব ফাগুন মাহৰ কৃষ্ণপক্ষত সমাগত হোৱা বিজয়া একাদশীৰ শ্ৰদ্ধাপূৰ্বক ব্ৰত পালন কৰিলে আপোনাৰ বিজয় নিশ্চিত হৈ পৰিব এতিয়া মই আপোনাক এই ব্ৰতৰ বিধিৰ বিষয়ে ক'বলৈ লৈছোঁ ধ্যানপূৰ্বক শ্ৰৱণ কৰিব দশমীৰ দিনা সোণ ৰূপ তাম অথবা মাটিৰ এটা কলচী স্থাপন কৰি তাত পানী ভৰাই আম পাতেৰে সেয়া সজ্জিত কৰিব সেই কলচী এক পবিত্ৰ তথা উচ্চ স্থানত ৰাখি তাৰ ওপৰত শব্দ অন্নৰে আসন বনাই ভগৱান শ্ৰীনাৰায়ণৰ সুবৰ্ণ বিগ্ৰহৰ স্থাপনা কৰিব তাৰ পিছদিনা বিজয়া একাদশীত প্ৰাত ব্ৰহ্মমুহূৰ্তত স্নান ইত্যাদি কৰি শুদ্ধ হৈ এই ভগৱান শ্ৰীনাৰায়ণক ফুলৰ মালা তথা চন্দনৰ লেপেৰে সুশোভিত কৰিব তাৰপিছত পূৰ্ণ ভক্তিভাৱ তথা প্ৰেমেৰে এই বিগ্ৰহৰ পূজা কৰিব তেওঁক ধূপ দীপ চন্দন ফুল তথা প্ৰসাদ ভক্তিভাৱেৰে অৰ্পণ কৰিব আৰু একাদশীৰ দিনা গোটেই দিনটো তেওঁৰ সন্মুখত বহি হৰিকথাৰ প্ৰথম তথা শ্ৰৱণ কৰিব ৰাতিও সেই স্থানতে জাগৰণ কৰিব তাৰ পিছদিনা পুৱা সেই কলচীটো কোনো পবিত্ৰ নদী অথবা জলাশয়ৰ কাষত স্থাপন কৰি পুনৰ বিধিপূৰ্বক তাৰ পূজা কৰিব তাৰ পিছত সৌপাত্ৰ কোনো ব্ৰাহ্মণক ভগৱান নাৰায়ণৰ বিগ্ৰহৰে সৈতে সেই কলচী তথা তাত স্থাপনা কৰা নৈবদ্যৰ দান দিয়া উচিত এইদৰে বিধি অনুসৰি বিজয়া একাদশী ব্ৰত পালন কৰিলে আপুনি অৱশ্যেই শত্ৰাভ কৰিব নাৰদমুনিক কলে সেই নাৰদ বগদালভ্য ঋষিৰ দ্বাৰা প্ৰদান কৰা নিৰ্দেশ অনুসৰি শ্ৰীৰামচন্দ্ৰই এই বিজয়া একাদশীৰ ব্ৰত পালন কৰিলে আৰু লংকাৰ ওপৰত বিজয় লাভ কৰি ৰাৱণৰ সংসাৰ কৰিলে এইদৰেই যি ব্যক্তিয়ে এই বিজয়া একাদশী পথ পালন করে এই ভৌতিক জীবনত বিজয় তথা সফলতা প্রাপ্তি করব আর জীবনের আধ্যাত্মিক গন্তব্যও লাভ করব নারদমণির সংবাদ সমাপ্তি করে ভগবান শ্রীকৃষ্ণ যুধিষ্ঠির মহারাজক কলে হে এই বিজয় একাদশীর কথার পথন তথা শ্রবণ করে বাজবীয় যজ্ঞর ফলপ্রাপ্তি হয় সেইভাবে। মনুষ্যই এই বিজয়া একাদশীৰ ব্ৰত অৱশ্যেই পালন কৰা উচিত যদি আপুনিও নিজৰ ভৌতিক তথা আধ্যাত্মিক জীৱনত সফলতা লাভ কৰিব বিচাৰে আৰু এই ব্ৰত পালন কৰিব খোজে তেন্তে এয়াই হৈছে এই ব্ৰত পালন কৰাৰ বিধি সৰ্বপ্ৰথমে দশমীৰ দিনাৰ পৰাই এই ব্ৰত পালন কৰিবৰ বাবে মানসিক তথা শাৰীৰিক ৰূপে প্ৰস্তুত হোৱা উচিত দশমীৰ দিনা সন্ধ্যাৰ পিছত অন্য ভোজন গ্ৰহণ কৰিব নালাগে একাদশীৰ দিনা পুৱা ব্ৰহ্ম মুহূৰ্তত উঠি স্নান ইত্যাদি নিত্য কৰ্ম কৰি নিজৰ ঘৰ অথবা মন্দিৰত ভগৱান শ্ৰীহৰীৰ মংগল আৰতি কৰিব লাগে ইয়াৰ পিছত তুলসী দেৱীৰ পূজা কৰি জল তথা চাকি বন্তি প্ৰজ্বলন কৰা উচিত তুলসী দেৱীক এক উচ্চ আসনত স্থাপনা কৰি চাৰিবাৰ প্ৰদক্ষিণ কৰি তেওঁৰ সন্মুখত বহি ভগৱান শ্ৰীকৃষ্ণৰ মহামন্ত্ৰ হৰে কৃষ্ণ হৰে কৃষ্ণ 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 হৰে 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 ৰাম হৰে ৰাম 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 হৰে হৰে ইয়াৰ যিমান পাৰি সিমান জপ কৰা উচিত আৰু এই জপ আমি মালাত কৰিবলৈ প্ৰয়াস কৰা উচিত একাদশীৰ দিনা যিমান পাৰি সিমান হৰি কথা শ্ৰৱণ তথা শ্ৰীমদ ভাগৱত তথা ভগৱানৰ বাণী ভগৱৎ গীতাৰ পঠন অধ্যয়ন কৰা উচিত তেন্তে আহক আমাৰ আধ্যাত্মিক তথা ভৌতিক জীৱনক সফল কৰি তুলিবলৈ তথা নিজৰ শুদ্ধিকৰণ প্ৰক্ৰিয়াৰ পথত উন্মুখ হ'বলৈ এই পৰম পবিত্ৰ বিজয়া একাদশী ব্ৰতৰ নিষ্ঠাপূৰ্বক পালন কৰোঁ আৰু আমাৰ আধ্যাত্মিক গন্তব্যৰ দিশত অগ্ৰসৰ হোৱাৰ প্ৰয়াস কৰোঁ ধন্যবাদ হৰে কৃষ্ণ